ৰাতি এনেকুৱা বৰষুণ দি থকা অৱস্থাত খাইব যিমান পৰিয়ালটো শুই আছিলে, শুই থকা অৱস্থাত কোনো গম নাপায়। ল'ৰা পোৱালীবিলাক ঘৰত শুই আছিলে, অকস্মাত হাতীজাক কোনফালৰ পৰা সোমালে জানো, চাৰিওফালৰ পৰা বেৰি ধৰিলে। বেৰি ধৰি পেলাই ঘৰটোতো ভঙা ভাঙিলে, মানুহখিনি ওলাই যোৱাৰ কোনো সুবিধা নাপালে। তেনেকুৱাতে আমাৰ কেঁচুৱা এটা আছিলে, কেঁচুৱাটো কেনেকৈনো ওলাই গ'ল বাহিৰৰ পৰা, গোৰ মাৰি দিলে, পালেংখনো ভাঙি দিলে। ভাঙি দিয়াত মাইকী মানুহজনী ঠেং ভাঙিলে, তাৰপিছত ভাইটো ডিঙিত দুখ পালে। তেনেখিনি ঘটনা হ'ল। ৰাতি বৰষুণত কাকো মোবাইল লাইনো নাই, এফালে মোবাইলটো চুইচ অফ হৈ আছিলে, এতিয়া কাকো ফোন কৰিবলৈ জনাবলৈ নহ'ল। ৰাতিপুৱা যেতিয়া 3:30 বজাত গম পাইছোঁ, তেতিয়া বৰষুণ পূৰা দি আছে, আহিবলৈও তেনেকুৱা সুবিধা নাই। তেনেপক্ষত মানুহখিনিক জনাজনি কৰি পেলাই ফৰেষ্টক জনালোঁ। ফৰেষ্টটো বহুত পিছত আহি পালে, যিটো ল'ৰাজনৰ ডেথ হৈ গ'ল, কি নাম আছিলে, ৰোহিত কুমাৰ আছিলে। দুকুবাজনী গীতা কুমাৰ আছে, ঠেং ভাঙিলে। তাৰপিছত যিটো ভাইটো আমাৰ, তাৰ সঞ্জীৱ কুমাৰ আছিলে, সেইখিনিত দুখ পালে। ছোৱালী এজনী আছিলে, সেইজনী সুস্থ হৈ আছে। দুকুবাজন এতিয়া চিভিলত গৈছে, চিভিল লৈ যোৱা হৈছে। আৰু কেতিয়াবা ফোন কৰিলেও গম যোগাত নাহেগৈ, মোবাইল চুইচ অফ কৰি পেলাই হৈ থাকে, কিন্তু কি কয় সেইটো ইমান গম নাপাওঁগৈ। কিবা আৰু বালি চালি কাৰণে ফটককৈ আহি পেলাই বালি চালি গাড়ী ধৰিব পাৰে, কিন্তু ৰাতি আমাৰ এনেকৈ ঘটনা ঘটিলে ফোন মাৰিলে নাহে। ৰাস্তা ঘাটে চলাই সেইকেইটা ফটককৈ আহেগৈ, ক'ত কি হয় সেই ঘটনাকেইটা সোনকালে, এই হাতীৰ কাৰণে ফোন মাৰিলেও নাহেগৈ। আৰু কি ক'ব, কালি যে যিজন ল'ৰা আপোনাৰ যিহেতু নিশা নিহত হৈছে, কি নাম ল'ৰাজন? তাৰ নাম আছিলে ৰোহিত কুমাৰ আছিলে, বয়স এইটো 9 বছৰ চলি আছে। মোৰ অকণমান ডিঙিত আহ দুখ পাইছেগৈ, আৰু মানুহজনী একদম ভৰিয়ে হাতে গোটেই অৱস্থাই নাই। মোৰ শ্ৰী সঞ্জীৱ কুমাৰ আজি গৰাকী আহত হৈছে, মহিলাগৰাকীৰ নাম এজনী গীতা কুমাৰ।